নমস্কাৰ বন্ধুসকল, কেইদিন মানে চেনেলটোত আপোনালোকৰ কোনো অৱস্থা প্ৰথম ইতিমধ্যে আপোনালোকে থাম্বনেলটো চাই গমে ভিডিঅ'টো কিহৰ ওপৰত হ'ব। ইতিমধ্যে আপোনালোকে গম পাইছে গুৱাহাটী হাইকোৰ্টত হৈ থকা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ অনলাইনবিলাক হৈ আছে, আৰু লগতে অনলাইন পে'মেণ্ট আপোনালোকে কেনেদৰে কৰিব পাৰিব তাৰ সবিশেষ মই এই ভিডিঅ'ত আপোনালোকক জনাম। তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, কৰি দিব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আহকচোন আমি অনলাইন পে'মেণ্ট কেনেকৈ কৰোঁ সবিশেষ এই ভিডিঅ' চাওঁ। অনলাইন পে'মেণ্ট কৰিবৰ কাৰণে আপোনালোকৰ প্ৰথমতে SBI নেট বেংকিং বা পাৰ্চনেল বেংকিং থাকিব লাগিব আপোনালোকৰ। এই পাৰ্চনেল বেংকিং থাকিলেহে আপুনি অনলাইন পে'মেণ্ট কৰিব পাৰিব গুৱাহাটী হাইকোৰ্টত। প্ৰথমতে আপোনালোকে গুগল ক্ৰমত খুলি পাৰ্চনেল বেংকিং লিংকটো খুলি ল'ব। লিংকটো খোলাৰ পাছত এনেদৰে আহিব ফাৰ্ষ্ট পেজটো। ফাৰ্ষ্ট পেজটো অহাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব কণ্টিনিউ টু লগইন। এই কণ্টিনিউ টু লগইনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড আৰু ইমেজ টেক্সট ইমেজ শ্ব' কৰিব। এইটো আপুনি ক্লিক কৰাৰ পাছত প্ৰথমতে আপোনালোকে ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক্লিক কৰি ল'ব। নিজৰ পাছৱৰ্ড মৰাৰ লগে লগে আপোনালোকে এই পেজটো খোল খাব। এই পেজটো খোল হোৱাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব ওপৰত লিখা আছে পে'মেণ্ট এণ্ড ট্ৰান্সফাৰ। এই পে'মেণ্ট এণ্ড ট্ৰান্সফাৰ অপশ্যনটো আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এনেধৰণৰ এটা পেজ খোলা খাব। এই পেজটোত আপোনালোকে তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব পাৱাৰ জ্যোতি ফিজ কালেকশ্যন। পাৱাৰ জ্যোতি ফিজ কালেকশ্যন যদি দেখা পাব এই অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেধৰণৰ এটা পেজ খোল খাব। এনেধৰণৰ পেজ এখন খোল খাব। ইয়াত দেখা পাব আপোনালোকে ফিজ টাইপ। এই ফিজ টাইপ, এই ফিজ টাইপ আপোনালোকে কোনটো দিব লাগিব, য'ত নেকি আপোনালোকৰ চালানত লিখা থাকিব এইটো ফিজ টাইপ। এই অপশ্যনটো ফিজ টাইপ এই 349 এইটো আপোনালোকে ইয়াত টাইপ কৰি দিব। 349 মৰাৰ লগে লগে আপোনালোকে ইয়াত ছাবমিট অপশ্যনটো দেখা পাব। ছাবমিটটো আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ ডিটেইলছটো ওলাই আহিব। জুনিয়ৰ গ্ৰেড 3 আসাম জুডিচিয়েল ছাৰ্ভিচ বুলি। এটা কথা মনত ৰাখিব, আপোনালোকে যেতিয়া ফৰ্মটো এপ্লাই কৰিব তাৰ দুদিনৰ পাছতহে আপোনালোকৰ পে'মেণ্ট অপশ্যনটো দেখা পাব। দুদিন ৱেইট কৰিব লাগিব আৰু পিজটো পে'মেণ্ট কৰাৰ পাছত আৰু দুদিন ৱেইট কৰিব লাগিব। তাৰপিছতে আপোনালোকৰ পে'মেণ্টৰ ডিটেইলছটো ওলাই আহিব। এতিয়া আমি ইয়াত ভেলিডিটি ডেটটো, ভেলিডিটি ডেটত আপোনালোকে ইয়াত নিজৰ ডেট অফ বাৰ্থটো লগাই দিব আৰু ইয়াত ফিজ ৰেফাৰেঞ্চ নাম্বাৰ, এই ফিজ ৰেফাৰেঞ্চ নাম্বাৰটোত আপোনালোকে ইয়াত যোনটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হয় এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকে ফিজ ৰেফাৰেঞ্চত দি দিব। ফিজ ৰেফাৰেঞ্চত দিয়াৰ পাছত আপোনালোকে কনফাৰ্মটো ক্লিক ক্লিক কৰাৰ লগে লগে ইয়াত দেখা পাব আপোনালোকৰ গোটেই ডিটেইলছটো ওলাই আহিব। ওলাৰ আহোঁতে ৰিমাৰ্কত আপোনালোকে লিখি দিব ফিজ পে'মেণ্ট এছিষ্টেণ্ট। তাৰপিছত কনফাৰ্ম অপশ্যনটো ক্লিক কৰি দিব। এবাৰ ক্লিক কৰাৰ পাছত ইয়াত ভেৰিফাই কৰিব আহিব। ভেৰিফাই কৰাৰ পাছত যদি আপোনালোকৰ গোটেইখিনি ঠিকেই থাকে তেতিয়াহ'লে কনফাৰ্ম অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকৰ মোবাইলত হাই ছিকিউৰিটি পাছৱৰ্ড এটা আহিব। চ' মৰাৰ লগে লগে ইয়াৰ ৰিকুৱেষ্ট ইয়াত দেখা পাব, আপোনালোকে ছাকচেছ বুলি দেখা পাব। আপোনালোকে ইয়াত দেখা পাব ট্ৰানজেকশ্যন হিষ্ট্ৰীত যাব। ট্ৰানজেকশ্যন হিষ্ট্ৰীত যোৱাৰ লগে লগে আপোনালোকে দেখা পাব এই অপশ্যনটো, ফাৰ্ষ্ট অপশ্যনটো ডেট। এই ডেটৰ ৱাইজত আপোনালোকে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পৰা ইয়াত দেখা পাব ইয়াত প্ৰিণ্ট অপশ্যনটো দেখা পাব। এনেদৰে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব পাৰিব গুৱাহাটী হাইকোৰ্টৰ বেংকত লৈ যোৱাটো। যদি ভিডিঅ'টো ভাল পাইছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লাইক এণ্ড কমেণ্ট মাৰিব নোৱাৰিব। আৰু কওঁতে যদি ক'ৰবাত ভুল হৈছে কমেণ্ট বক্সত জনাই দিব যাতে নেক্সট ভিডিঅ'ত মই শুধৰাব পাৰোঁ। ধন্যবাদ।